সাবস্ক্রাইব কৰক টাইমছ গুৱাহাটীক আৰু বেল আইকনটো দবাওক আমাৰ লেটেষ্ট নিউজবোৰ পাবলৈ। নগাঁৱৰ ঐতিহ্যমণ্ডিত আনন্দৰাম ঢেকিয়াল ফুকন মহাবিদ্যালয়ৰ শুকুৰবাৰৰ পৰা আৰম্ভ হোৱা হীৰক জয়ন্তী উপলক্ষে শনিবাৰে পুৱা উলিয়াই এক সাংস্কৃতিক শোভাযাত্ৰা। এই সাংস্কৃতিক শোভাযাত্ৰাত শোভা উদ্বোধন কৰে মহাবিদ্যালয় পৰিচালনা সমিতিৰ সভাপতি তথা বিশিষ্ট শিক্ষাবিদ আৰু ক্ৰীড়া সংগঠক সহজানন্দ উজায়ে। বিভিন্ন জনগোষ্ঠীয় নৃত্য প্ৰদৰ্শন কৰি উলিয়ায় এই শোভাযাত্ৰাত। নগাঁও চহৰৰ মাজেৰে উলিওৱা এই শোভাযাত্ৰাত মহাবিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীৰ লগতে প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ উপস্থিতিত এক উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰে। মহাবিদ্যালয়ৰ যি হীৰক জয়ন্তী মহোৎসৱ, আজি দ্বিতীয় দিনা কাৰ্যসূচী হিচাপে পুৱা 10 বজাত আমাৰ এক সাংস্কৃতিক শোভাযাত্ৰা অনুষ্ঠিত হয়। মহাবিদ্যালয় পৰিচালনা সমিতিৰ সভাপতি সহজানন্দ ওজা আৰু লগতে নগাঁও জিলাৰ উপায়ুক্ত শ্ৰীযুত বিশ্বজিৎ পেহু ডাঙৰীয়াৰ অংশগ্ৰহণত এই শোভাযাত্ৰা আমি ইয়াৰ পৰা মুকলি কৰোঁ। মহাবিদ্যালয়ৰ প্ৰায় 22টা বিভাগৰ ছাত্ৰ ছাত্ৰী আৰু প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলৰ প্ৰায় 4000 ছাত্ৰ ছাত্ৰী অংশগ্ৰহণত এই সাংস্কৃতিক শোভাযাত্ৰা অসমীয়া কলা সংস্কৃতি সকলো ধৰণৰ ইয়াত প্ৰদৰ্শন কৰা হয়। আজি এই যি গুৰু শিষ্য সন্মিলন আছিলে, সেই গুৰু শিষ্য সন্মিলনখনে উদ্বোধন কৰে অসমৰ এগৰাকী খ্যাতনামা শিক্ষাবিদ তথা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ৰ উপাচাৰ্য শ্ৰীযুত অধ্যাপক কন্দৰ্প কুমাৰ ডেকা আছিল। ইয়াত আমাৰ উপস্থিত আছে পৰিচালনা কমিটিৰ সভাপতি আৰু আমাৰ যিখন প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলৰ যিখন সন্মিলন, সেই সন্মিলনখনত মহাবিদ্যালয়ৰ পৰিচালনা সমিতিৰ সভাপতিৰ লগতে আমাৰ প্ৰাক্তন যিসকল মহাবিদ্যালয় ছাত্ৰকতা সভাৰ সভাপতি, প্ৰাক্তন সম্পাদক সকলোৱে ইয়াত অংশগ্ৰহণ কৰে আৰু সকলোকে আদৰণি জনোৱা হয় এই সাংস্কৃতিক অনুষ্ঠান। এই শোভাযাত্ৰাত প্ৰায় 1500 প্ৰাক্তন ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে। প্ৰায় 1.5 কিলোমিটাৰ জোৰা এই বিশাল শোভাযাত্ৰাই হাজাৰ হাজাৰ জনতাক মন্ত্ৰমুগ্ধ কৰি ৰাখে। 1 বজাৰ পৰা আৰম্ভ হয় গুৰু শিষ্যৰ মিলন সমাৰোহ। এই অনুষ্ঠানটি মুকলি কৰে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ কন্দৰ্প কুমাৰ ডেকাই। লগতে এই শোভাযাত্ৰাত মহাবিদ্যালয়খনৰ প্ৰাক্তন ছাত্ৰ তথা জনপ্ৰিয় অভিনেতা সিদ্ধাৰ্থ শৰ্মা আৰু জনপ্ৰিয় অভিনেতা ৰাগনীতম উপস্থিত থাকে। নগাঁৱৰ পৰা চিংকু শইকীয়াৰ ৰিপৰ্ট, টাইমছ গুৱাহাটী।